অম্বুবাচীৰ আজি দ্বিতীয় দিন আৰু আমি আপোনালোকক দেখুৱাইছোঁ লোকে লোকৰণ্য হৈ পৰিছে কামাখ্যা ধাম, মা কামাখ্যা ধাম। আৰু অম্বুবাচী যিহেতু মূল দুৱাৰ 22 তাৰিখৰ পৰা বন্ধ হোৱা বুলি আমি মানি আহিছোঁ বা গম পাই আহিছোঁ, লোকবিশ্বাস মতে মা ৰজস্বলা হোৱা বুলি ইতিমধ্যে জানিব পৰা যায়। 22 তাৰিখে মন্দিৰৰ মেইন দুৱাৰ বন্ধ কৰিছে আৰু সেই দুৱাৰ খোল খাব 26 তাৰিখে, অৰ্থাৎ 26 জুন তাৰিখে। আমি আপোনালোকক দেখুৱাইছোঁ যোৱা 2টা দিনৰ সংখ্যা যদি আমি চাবলৈ যাওঁ আমি গম পাইছোঁ। আৰু আমি আপোনালোকক মন্দিৰৰ সমদৃশ্য কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাইছোঁ, লোকে লোকাৰণ্য হৈ পৰিছে, আমি কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। দূৰ দূৰণিৰ পৰা দেশী বিদেশী ভক্ত, অকল অসম বুলি নহয়, অকল ভাৰত বুলি নহয়, আমেৰিকা, জাপান, ফ্ৰান্স সকলোৰে পৰা বিভিন্ন ধৰণৰ ভক্ত, বিভিন্ন ধৰণৰ বাবা ঋষি মুনি সাধু সন্তকে আহি উপস্থিত হৈছে। আমি আপোনালোকক সম্পূৰ্ণ দৃশ্য এতিয়া আপুনি আমাৰ কেমেৰা পাৰ্চনে দেখাব, যি এক লোকে লোকাৰণ্য হৈ পৰিছে, প্ৰখৰ ৰদকো নেওচি। আজিৰ দিনত যোৱাকালি ৰদ তথা মানুহৰ ভিৰ অত্যন্ত খুব বেছি হৈছিলে, এতিয়া আজিও যোৱাকালিৰ তুলনাত আজি কম, কিন্তু আজিও লোকে লোকাৰণ্য হৈ পৰা ইতিমধ্যে পৰিলক্ষিত হৈছে। আমি মন্দিৰ কৰ্তৃপক্ষৰ আন এটা মূল্যৱান আমি ঠাইলৈ লৈ যাব বিচাৰিছোঁ। আমি ভোজনালয় কক্ষলৈ লৈ যাব বিচাৰিছোঁ কামাখ্যা মন্দিৰ কৰ্তৃপক্ষৰ যি ভোজনালয় কক্ষলৈ আমি লৈ যাব বিচাৰিছোঁ, যি অতিথিশালাৰ সম্পূৰ্ণভাৱে আছে ভোজনালয় কক্ষ আমি লৈ যাব বিচাৰিছোঁ। ইতিমধ্যে তাত যি ভোজনৰ বাবে কুপন প্ৰদান কৰা হৈছে আমি সেই দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাওঁ আমাৰ কেমেৰা পাৰ্চনক। ভোজন কক্ষলৈ আমি ইতিমধ্যে লৈ যাব বিচাৰিছোঁ, এয়া আপোনালোক কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাইছোঁ যি কুপন প্ৰদান কৰে। দাদা, ইয়াত কিমান মানুহৰ কাৰণে ভোজনৰ ব্যৱস্থা কৰা হৈছে? 2500 মানুহ খায়। ইয়াত কুপন দিয়া আছে? কুপন দিয়া, ফ্ৰী কুপন দি আছোঁ আমি, হিচাপৰ কাৰণে দিয়া হৈছে এইটো। আমি ইতিমধ্যে কিমান মানুহৰ কাৰণে ভোজনৰ ব্যৱস্থা কৰা হৈছে? প্ৰায় 1500-1800 মানুহ হ'ব এতিয়া। ৰাতিপুৱা চাহ দিয়া গ'ল, চাহ, পুৰি চব্জি, এতিয়া ভাত, আকৌ পিছবেলা আকৌ চাহ দিয়া হ'ব। 26 তাৰিখলৈ এই ব্যৱস্থা 27 তাৰিখলৈ থাকিব। আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ কিছু দৃশ্যাংশ দেখাবলৈ অনুৰোধ জনাওঁ। ওপৰলৈ উঠি গৈ ভোজন কক্ষৰ কিছু দৃশ্যাংশ দেখাবলৈ আমি অনুৰোধ জনাওঁ, দেখাবলৈ চেষ্টা কৰিম, যিহেতু কুপনৰ ব্যৱস্থা কৰা হৈছে ইয়াত। যিহেতু কুপনৰ ব্যৱস্থা কৰা হৈছে ইয়াত আমি কেমেৰা পাৰ্চনক দেখাবলৈ আমি অনুৰোধ জনাম। যিহেতু প্ৰায় 1500 মানুহৰ খাদ্যাৱস্থাৰ ইয়াত ব্যৱস্থা কৰা হৈছে, আমি পোনে পোনে এই সম্প্ৰচাৰ আপোনালোকক দেখুৱাইছোঁ কেমেৰা পাৰ্চনক। আমি আহিবলৈ অনুৰোধ জনাম। ইয়াত স্কাউট গাইড তথা যি অসম পুলিচৰ সকলো লোকে ইয়াত দিনে নিশাই অহৰহ কষ্ট কৰিছে ভক্তগণ ৰাইজৰ কাৰণে। ইয়াত এনেদৰে আমি কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম। ইয়াত এনেদৰে খাদ্য প্ৰস্তুতৰ ব্যৱস্থা কৰা হৈছে ইয়াত। এয়া আমি পোনে পোনে ৰন্ধনশালৰ পৰা দেখাবলৈ অনুৰোধ জনাম কেমেৰা পাৰ্চনক। এনেদৰে খাদ্য প্ৰস্তুতৰ বিভিন্ন ধৰণৰ হাজাৰ হাজাৰ ৰান্ধনি ইয়াত আহি নিজৰ ৰন্ধন প্ৰণালী কৰি অকল অসম বুলি তথা সকলো ইয়াত যিখিনি কৰ্মকৰ্তা হৈ আছে, যিখিনিয়ে কাম কৰি আছে ইয়াত ভক্তগণ ৰাইজৰ সুবিধাৰ্থে যিখিনি অহৰহ প্ৰচেষ্টাত লাগি আছে তেওঁলোকৰ কাৰণে দাদা আপোনালোকে ইয়াত ৰান্ধনি ন? আমি ৰান্ধনি, আমি পাৰ্মানেণ্ট ৰান্ধনি, আমি অন্ন সেৱাৰ বন্ধ আছে কাৰণে আমি বৰ্তমান ইয়াতে লাগি আছোঁ অম্বুবাচীত। এতিয়ালৈকে কিমানজনৰ কাৰণে হেৰি কৰিলে? আমি প্ৰায় আমাৰ 2000 মানুহৰ এটা ATM আছে, এতিয়ালৈ সিমান হোৱা নাই, 1500 হ'ল। ইতিমধ্যে আমি আপোনালোকক দেখুৱাইছো কেমেৰা পাৰ্চনে দেখুৱাইছে ইয়াৰ ভোজনালয় আৰু যত সেই ভোজনৰ ব্যৱস্থা কৰা হৈছে সেই ঠাইলৈ আমি আপোনালোকক লৈ যাব বিচাৰিম কেমেৰা পাৰ্চনক। আমি অনুৰোধ জনাম য'ত সেই ভোজনৰ ব্যৱস্থা কৰা হৈছে সেই কৰ্মকৰ্তাখিনিৰ কাৰণে, য'ত সেই ভোজনৰ ব্যৱস্থা কৰা হৈছে সেয়া দৃশ্য আপোনালোকক দেখাব আমাৰ কেমেৰা পাৰ্চনে। আমি কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাম। এইটোৱে হ'ল সেইটো ভোজন কক্ষালয় ভোজনালয় য'ত 1500 বা 2000 লোকৰ কাৰণে এয়া ভোজনৰ ব্যৱস্থা কৰা হৈছে মন্দিৰ কৰ্তৃপক্ষৰ ফালৰ পৰা। আমি আপোনালোকক এই দৃশ্য দেখুৱাইছোঁ পোনে পোনে নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক। আৰু ইতিমধ্যে যিসকল কৰ্মকৰ্তা ইয়াত ভোজন গ্ৰহণ কৰি থকা আমি পৰিলক্ষিত কৰিছোঁ,
ভক্তগণ রাইজর সু সুবিধার অর্থে যখন কর্মকর্তা ইতিমধ্যে কামাখ্যা মন্দির তথা মন্দিরের কর্তৃপক্ষ তথা যখন লাগি আছে সুবিধার্থে যা ফুজন প্রদান করা হয়েছে আমি আপনাদের দেখাবলে অনুরোধ জানাইছো, আপনাদের দেখাইছো নিরামিষ ফুজন ইয়াত প্রদান করে থাকা হয়েছে আর এনেকই চলি আছে কামাখ্যা মন্দিরের ফুজন কক্ষালয়।